মিনিটা কিচেনলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি পুনৰ আহিছোঁ এটা ৰেচিপিলৈ। আজি মই ৰৌ মাছৰ লগত নৰসিংহ দি বনাম। কিদৰে বনালোঁ ভিডিঅ'টো সকলোকে চাব, তেতিয়াহে গম পাব কেনেকৈ বনালোঁ। আৰু যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব, তেতিয়া নতুন ভিডিঅ' আপলোড কৰিলে আপোনালোকে গম পাই থাকিব। আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে পৰিয়ালবৰ্গৰ লগতে বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। তেনেহ'লে আহকচোন কিদৰে বনালোঁ চাব। এয়া নৰসিংহ, কোমলীয়া কোমলীয়া। এতিয়া নৰসিংহবিলাক অলপ এই বগা বগা ফুট ফুট পৰে, মানে ওপৰত এই নাৰিকল গছ আৰু আম গছ আছে যে, সেইটো কাৰণে আঠা পৰে নেকি। নিজে কেমেৰাটো লৈ নিজে ধৰি আছোঁ দেই, সেইটো কাৰণে গোটেইখিনি দেখাব পৰা নাই। নৰসিংহৰ লগত মাছ খাই বহুত ভাল লাগে। কিছুমান বুঢ়া বুঢ়া হৈছে, সেইবিলাক ওপৰত আছে ভাল ভাল। এইয়া হৈ গ'ল চিঙা। এয়া মাছ নিমখ খালি দি ল'লোঁ। মই ৰৌ মাছ লৈছোঁ। আগতে মই নৰসিংহ ৰেচিপি কেইবাটাও দি থৈ দিছোঁ, কিন্তু ৰৌ মাছৰ লগত আজিহে দিছোঁ। আৰু এয়া তেল দিছোঁ, গৰম হ'ব আৰু। আৰু এইফালে আদা নহৰু থেতেলিয়া ল'লোঁ মই, তাতে কেঁচা জলকীয়া দিয়া আছে, আৰু অন্য মছলা একো নিদিওঁ। এয়া মই মাছখিনি দি দিলোঁ। মাছখিনি মই নিজে যিটো কেমেৰাটো ধৰি আছোঁ, গতিকে মই বিয়াটো দেখাব নহ'ল। বিয়া মাছখিনি ফ্ৰাই কৰি আছোঁ, এটা ফ্ৰাইটো ভৰাই দিছোঁ। মাছটো খুব ভাল মাছ, একদম জীয়া আৰু। কেইটুকুৰামান মাছ মই ফ্ৰাই কৰিম, সেইটো কাৰণে যিখিনি মই তৰকাৰীত দিম, মানে নৰসিংহত দিম, সেইখিনি মই কাঢ়ি লৈছোঁ। বেছি ভাজিব নালাগে, তৰকাৰীত দিয়া মাছ অলপ ঢিলা ঢিলা হৈ থাকিব লাগে, খুব টাইট হ'লে বেয়া হয়। একদম কাঢ়ি ল'ম এইকেইটা, অকলে এইডোখৰ থ'লোঁ, এইডোখৰ ফ্ৰাই কৰি খাব, মানে তৰকাৰীত দিয়া মাছ ইমান ভাল নাপায়, গতিকে ফ্ৰাই মাছ খায় আমাৰ ছোৱালীজনীয়ে, দেউতাকে খায়, গতিকে সেইকাৰণে টাইট কৰি থাকিছোঁ। আৰু এইখিনি মই তৰকাৰী দিম। এতিয়া এই মাছ ভজা তেলতে মই পিঁয়াজ দি দিম। এইখিনি পিঁয়াজখিনি ভজা হৈ গ'ল। এতিয়া মই আদা নহৰু আৰু কেঁচা জলকীয়া থেতেৰিয়া লৈছিলোঁ, সেইখিনি দি দিছোঁ। আৰু বেলেগ মছলা ইয়াত একো নিদিওঁ, যিহেতু আগতেও মই বাৰে বাৰে কৈছোঁ, নৰসিংহ এটা নিজৰ উগ্ৰ সুগন্ধ আছে, গতিকে ইয়াত বেলেগ মছলা একো নিদিলেও হৈ যায়, কাৰণ
দিলেও একো অৰ্থ নাথাকে কাৰণ নৰম গোন্ধটো জানেই আৰু কিমান এটা উষ্ণ গোন্ধ আছে। নৰম গোন্ধ স্বাস্থ্যৰ কাৰণে খুব ভাল, খাই থাকিব লাগে মাজে মাজে, পাৰিলে দাইলতো দি সদায় খুৰণ দি খাব লাগে। এইখিনি হৈ গৈছে, এতিয়া মই নৰসিংহখিনি পিচি লৈছিলোঁ। মই ইয়াতে সিতাই চিতাই দি দিম কাৰণ মই কেতিয়াও অকল মানে বহুতে চেকি পিনি দিয়ে, মই চেকি কেতিয়াও নিদিওঁ, সিতাই সৈতে দিওঁ কাৰণ সিতাৰ সৈতে খালে বেছি টেষ্টি হয়। আৰু যিখিনি লাগি আছে সেইখিনি মই উলিয়াই দি দিম। জুইখিনি দিলে কি হয় ভালকৈ ভজা নাযায়তো, কেঁচা গোন্ধ থাকি যায়, কিন্তু ভিটাই চিটাই এইধৰণে দিলে তেলত ধুনীয়াকৈ ভাজি ল'ব পাৰি, তেতিয়া আৰু ইয়াৰ কেঁচা গোন্ধ অকণমানো নাথাকে। মই বনোৱা ধৰণে আপোনালোকে বনাই খাই চাব, কেতিয়াও কেঁচা গোন্ধ নাপায়। বাকীখিনি মিক্সিত যিখিনি লাগি আছিলে মই দি দিলোঁ, ভিটাই চিটাই দিলে খাই বেছি টেষ্টি লাগে, অকল জুইখিনি যেতিয়া দিয়ে চেকি পিনি তাতকৈ এইটো বেছি টেষ্টি লাগিব। নিমখ দিছোঁ এয়া সোৱাদ অনুযায়ী, আৰু এয়া হালধি। সবৰে ৰন্ধন প্ৰণালীটো বেলেগ নহয় জানো, মই বনোৱাৰ দৰেও বনাই খাই চাবচোন, বিৰাট ভাল পাব। যিটো নৰসিংহ কেঁচা গোন্ধ কেতিয়াও নাপায়। যেতিয়া মই নৰসিংহ বনাব নাজানিছিলোঁ তেতিয়া বহুতজনে একবাৰ সেনেকৈ বনাওঁতে তেনেকৈ বনাইছিলোঁ, গোটেই কেঁচা গোন্ধ থাকি গৈছিলে, তাৰপাছত এইধৰণে বনাব শিকিলোঁ, তেতিয়াৰ পৰাতো খুব ভাল লাগে খাই। এতিয়া সেইখিনি মই ঢাকি ৰাখিম, সেইখিনি তেলটো ওপৰত উঠিছে দেখিছে নহয়, আপুনি সেইখিনি ভজা হৈ গৈছে, আৰু যিখিনি পানী আছিলে সেইখিনি শুকাই গ'ল। আৰু এতিয়া মই বিলাহী দিম, বিলাহীটো দিলে এটা ভাল লাগে খাই, মানে অলপ টেঙা টেঙা লাগে, গতিকে বিলাহীটো দিয়া হৈছে। বিলাহী নিদিয়াকৈও খাব পাৰি কিন্তু বিলাহী দিলে এটা সোৱাদটো বেছি হয়। এতিয়া এইখিনি আকৌ ঢাকি ৰাখিম বিলাহীখিনি সিজিবৰ কাৰণে, এতিয়া মছলা পিচিবলৈ এলাহ লাগে, বনাবলৈ খুব বেছি এলাহ লাগে। নৰসিংহ যদি ঘৰত থাকে এইধৰণে চটকাত ৰান্ধি খাব, খাবলৈও সোৱাদ, স্বাস্থ্যৰ কাৰণেও ভাল, সবফালে কাম দিব। এইখিনি সিজি গৈছে বিলাহীখিনি, এতিয়া মই ভাততে আলু দুটা বইল কৰি লৈছিলোঁ, সেই দুটা দি দিম। আলুখিনি দিলে তৰকাৰীখন ডাঠ হয় সেইটো কাৰণে দিছোঁ, যদি আপোনালোকে দিব নিবিচাৰে আলু নিদিলেও কথা নাই, কিন্তু দিলে তৰকাৰীখন ডাঠ হয় সেইটো কাৰণে মই দিছোঁ। এতিয়া আহিলে অকণমান মই ঢাকি ৰাখিম, পানী দি দিম। এই মিক্সিটো বাতিটোতে লৈ লৈছোঁ পানী কাৰণ তাতে আৰু অলপ থাকি গৈছে নহয়, আৰু অলপ পানী দিম মই, আৰু এয়া অলপ দিছোঁ। এতিয়া হৈ গৈছে, এতিয়া মই ইয়াতে মাছখিনিটো দি দিম, আমাৰ মানুহ কম গতিকে মাছৰ পৰিমাণটো কমকৈ দিছোঁ, আপোনালোকৰ ঘৰৰ সদস্য অনুযায়ী দিব পাৰে আৰু সেই অনুপাতে নৰসিংহখিনিও বেছিকৈ বনাব পাৰে। এতিয়া এইখিনি মই উতল হোৱালৈ ঢাকি ৰাখিম, নিজৰ ইচ্ছা অনুযায়ী নৰসিংহখিনি ল'ব, আৰু বিলাহী যদি নৰসিংহখিনি সৰহ হয় বিলাহীখিনি অলপ সৰহকৈ দিব। এইখিনি হৈছে, কি ধুনীয়া হৈছে দেখিছে, এতিয়া গৰম গৰম ভাতৰ লগত খাব খুব সোৱাদ লাগে। যিসকলে নৰসিংহ খায় তেওঁলোকেতো
লাগিছে কি খাওঁ খাওঁ লাগিছে নহয়নে এতিয়া মই গেছটো অফ কৰি দিছোঁ এয়া আজিলৈ বাই বাই